তিনিটা গুলিবিদ্ধ বলিউড হতচকিত পৰিয়ালত হাহাকাৰ গুণমুগ্ধ উদ্বিগ্ন মঙলবাৰে ৰাতিপুৱাই বনজুইৰ দৰে বিয়পি পৰিল গোবিন্দা গুলিবিদ্ধ হোৱাৰ খবৰ কত কেতিয়া কেনেকৈ গুলিবিদ্ধ হল শিৰোনাম্বাৰ ১ এই খবৰ লৈ গুণমুগ্ধই উৎকণ্ঠাৰে বাট চাই থকাৰ সময়তে হাস্পতালৰ পৰা খুদ গোবিন্দাই প্ৰেৰণ কৰিলে অডিঅ' বাৰ্তা आप सब लोगों के आशीर्वाद और माँ बाप का आशीर्वाद और गुरु की कृपा के वजह से गोली लगी थी पर वो निकाल दी गई है मैं धन्यवाद देता हूँ यहाँ के डॉक्टर का आदरणीय डॉक्टर अग्रवाल जी का মঙলবাৰে কাখিলিপুৱা ৪:৪৫ ঘটনা কলকাতালৈ বুলি দৌৰা দৌৰিকৈ বিমানবন্দৰলৈ যাবলৈ সাজু হৈ থাকোঁতে গুলিবিদ্ধ হল গোবিন্দা তেতিয়া ঘৰত অকলে আছিল গোবিন্দা আলমাৰিত থবলৈ লওঁতেই পৰি যোৱা পিষ্টলৰ পৰা ওলোৱা গুলীয়ে গোবিন্দাৰ ভৰিত আঘাত কৰাৰ দাবী মেনেজাৰ শশী সিনহাৰ গুলী লগা মাত্ৰকে গোবিন্দাই ফোন কৰি খবৰ দিলে কলকাতাত থকা পত্নী সুনীতা আহুজাক গোবিন্দাৰ সৈতে কলকাতালৈ যাবলৈ বুলি বিমানবন্দৰত উপস্থিত হোৱা মাত্ৰকে এই খবৰ কাণত পৰিল মেনেজাৰ শশী সিনহাৰ তেতিয়ালৈ জুহুৰ ঘৰত উপস্থিত হল মুম্বাই আৰক্ষী আৰক্ষীয়ে গোবিন্দাক উদ্ধাৰ কৰি ভৰ্তি কৰালে ঘৰৰ কাষৰে ক্ৰিটিকাৰ হাস্পতালত সিমানপৰে হাস্পতালত উপস্থিত হল গোবিন্দাৰ মেনেজাৰ কলকাতাৰ পৰা মুম্বাইলৈ বিমানত উঠিল পত্নী ফুৰিবলৈ যোৱা কন্যা টিনা উভতি আহিল গোবিন্দাৰ কাষলৈ জনপ্ৰিয় অভিনেতা তথা শিৱসেনা শিন্দেৰ গোটৰ নেতা গোবিন্দাৰ খবৰ ল'বলৈ আহিল মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে তাৰ মাজতে ক্ৰিটিকাৰ হাস্পতালৰ চিকিৎসকে সফলতাৰে সম্পন্ন কৰিলে গোবিন্দাৰ অস্ত্ৰোপচাৰ সম্প্ৰতি বিপদমুক্ত 60 বছৰীয়া গোবিন্দা কিন্তু বিপদমুক্ত হলেও পৰৱৰ্তী দুদিনলৈ হাস্পতালতে কটাব লাগিব হিৰোনাম্বাৰ ১ গোবিন্দাই সম্পূৰ্ণ সুস্থ হৈ উঠিবলৈ হয়তো কিছুদিন ঘৰতে থাকিব লাগিব গোবিন্দা যাৰ বাবে পূজাৰ বতৰত কলকাতাৰ শ্ব'ৰ লগতে বাতিল কৰি দিয়া হৈছে গোবিন্দাৰ শ্বুটিং শ্বিডিউল নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ গোবিন্দা গুলিবিদ্ধ বলিউড হতচকিত পৰিয়ালত হাহাকাৰ গুণমুগ্ধ উদ্বিগ্ন মঙলবাৰে ৰাতিপুৱাই বনজুইৰ দৰে বিয়পি পৰিল গোবিন্দা গুলিবিদ্ধ হোৱাৰ খবৰ কত কেতিয়া কেনেকৈ গুলিবিদ্ধ হল শিৰোনাম্বাৰ ১ এই খবৰ লৈ গুণমুগ্ধই উৎকণ্ঠাৰে বাট চাই থকাৰ সময়তে হাস্পতালৰ পৰা খুদ গোবিন্দাই প্ৰেৰণ কৰিলে অডিঅ' বাৰ্তা আপ সব লোগোঁ কে আশীৰ্বাদ আৰু মা বাপ কা আশীৰ্বাদ গুৰু কি কৃপা কে বজহ সে গুলি লাগি থি পৰ ৱো নিকাল দি গই হে মই ধন্যবাদ দেতা হোঁ यहाँ के डॉक्टर का आदरणीय डॉक्टर अग्रवाल जी का মঙলবাৰে কাখিলিপুৱা ৪:৪৫ ঘটনা কলকাতালৈ বুলি দৌৰা দৌৰিকৈ বিমানবন্দৰলৈ যাবলৈ সাজু হৈ থাকোঁতে গুলিবিদ্ধ হল গোবিন্দা তেতিয়া ঘৰত অকলে আছিল গোবিন্দা আলমাৰিত থবলৈ লওঁতেই পৰি যোৱা পিষ্টলৰ পৰা ওলোৱা গুলীয়ে গোবিন্দাৰ ভৰিত আঘাত কৰাৰ দাবী মেনেজাৰ শশী সিনহাৰ গুলী লগা মাত্ৰকে গোবিন্দাই ফোন কৰি খবৰ দিলে কলকাতাত থকা পত্নী সুনীতা আহুজাক গোবিন্দাৰ সৈতে কলকাতালৈ যাবলৈ বুলি বিমানবন্দৰত উপস্থিত হোৱা মাত্ৰকে এই খবৰ কাণত পৰিল মেনেজাৰ শশী সিনহাৰ তেতিয়ালৈ জুহুৰ ঘৰত উপস্থিত হল মুম্বাই আৰক্ষী আৰক্ষীয়ে গোবিন্দাক উদ্ধাৰ কৰি ভৰ্তি কৰালে ঘৰৰ কাষৰে ক্ৰিটিকাৰ হাস্পতালত সিমানপৰে হাস্পতালত উপস্থিত হল গোবিন্দাৰ মেনেজাৰ কলকাতাৰ পৰা মুম্বাইলৈ বিমানত উঠিল পত্নী ফুৰিবলৈ যোৱা কন্যা টিনা উভতি আহিল গোবিন্দাৰ কাষলৈ জনপ্ৰিয় অভিনেতা তথা শিৱসেনা শিন্দেৰ গোটৰ নেতা গোবিন্দাৰ খবৰ ল'বলৈ আহিল মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে
তার মাজতে কৃতিকার হাসপাতালের চিকিৎসকে সফলতার সম্পন্ন করলে গোবিন্দার অস্ত্রোপচার। সম্প্রতি বিপদমুক্ত 60 বছরীয় গোবিন্দা, কিন্তু বিপদমুক্ত হলেও পরবর্তী দুদিনলৈ হাসপাতালতে কটাব লাগিব শিরোনাম্বার ওয়ান গোবিন্দায়। সম্পূর্ণ সুস্থ হয়ে উঠিবলৈ হয়তো কিছুদিন ঘরতে থাকিব লাগিব গোবিন্দা, যার বাবে পূজার বতরত কলকাতার শোর লগতে বাতিল করে দিয়া হয়েছে গোবিন্দার শুটিং শিডিউল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচরা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।